আজি আমি মোৰ ধুমান্তৰি গাঁও অঞ্চলত হৈ থকা বিভিন্ন বিষয়ৰ ওপৰত ৰঙীয়া মহকুমাৰ মাননীয় মহকুমা অধিপতি মহোদয়ৰ লগত আমি কথাখিনি আলোচনা কৰিলোঁ আৰু তেখেতক আমি অৱগত কৰাইছোঁ যে মধ্যমান্তৰি গাঁও পঞ্চায়তত যি আৱাস গৃহ যোজনাৰ এক ৰাইজৰ অভিযোগ উত্থাপিত মতে কেলেংকাৰী সংঘটিত হৈছে, তাৰ এটা উচিত তদন্ত হওক আৰু তদন্তৰ জৰিয়তে কোন কোন হিতাধিকাৰীয়ে এতিয়ালৈকে ঘৰ পোৱা নাই আৰু কোনে পাইছে এই বিষয়টো চালে চাওক আৰু যিসকল প্ৰকৃত হিতাধিকাৰী এতিয়াও বঞ্চিত হৈ আছে সেই বঞ্চিতসকলক প্ৰধানমন্ত্ৰী আৱাস যোজনা ঘৰ দিয়াৰ ব্যৱস্থা কৰক। তাৰ কাৰণে আমি ছাৰক আজি দাবী জনাইছোঁ মধ্যমান্তৰি আঞ্চলিক ছাত্ৰ সন্থাৰ পৰা মেমৰেণ্ডম যোগে আৰু এই ক্ষেত্ৰত যদি তদন্ত কৰাৰ বাবে ছাৰক বাৰে বাৰে অনুৰোধ কৰিছোঁ আৰু তদন্ত প্ৰক্ৰিয়াৰ জৰিয়তে কোন বিষয়া ইয়াৰ লগত জড়িত আছে ইয়াক উচিত তদন্ত কৰক। এইটো ৰাইজৰ অভিযোগ, ৰাইজৰ অভিযোগৰ ভিত্তিত আমি ছাৰক কথাখিনি অৱগত কৰাইছো। এই গোটেই ঘটনাটো তদন্ত ওলাব, তদন্ত প্ৰক্ৰিয়া যেতিয়া হব তদন্ত প্ৰক্ৰিয়াত কোনে প্ৰকৃত হিতাধিকাৰীসকলে ঘৰ পাইছে নে পোৱা নাই নে আন কোনোবাই পাইছে তদন্ত কৰিলে গোটেই হেৰিটো ওলাই পৰিছে।